এছআই কেলেংকাৰীৰ মহানায়ক দিবন ডেকাৰ আত্মসমৰ্পণ তথা অসম আৰক্ষীৰ দ্বাৰা গ্ৰেপ্তাৰ কৰা কাৰ্য যে মাত্ৰ এক পূৰ্ব পৰিকল্পিত নাটকহে আছিল সেই কথা এতিয়া জল জল পটপটকৈ ওলাই পৰিছে। কলকাতাত আত্মগোপন কৰি থকা ডেকাৰ লগত বিজেপিৰ বিভিন্ন পৰ্যায়ৰ নেতাৰ সঘন যোগাযোগ তথা ৰাজ্য চৰকাৰ আৰু অসম আৰক্ষীৰ সুপৰিকল্পনা মৰ্মে এই গ্ৰেপ্তাৰৰ নাটকখনৰ চূড়ান্ত ৰূপ দিয়া হ'ল। পশ্চিমবংগৰ পৰা উভতনি যাত্ৰাত শীৰ্ষ আৰক্ষী বিষয়াৰ সৈতে সঘন বাৰ্তালাপা দিয়ে তাৰে ইংগিত দিয়ে। আৰু এটা কথা মন কৰিবলগীয়া হ'ল, ৰাজ্য চৰকাৰৰ এগৰাকী কৰ্মচাৰী হোৱাৰ পাছতো আৰক্ষী বিভাগৰ দ্বাৰা পলাতক অপৰাধী হিচাপে আৰ্থিক পুৰস্কাৰ পৰ্যন্ত ঘোষণা কৰাৰ পাছতো কেনেকৈ দিবন ডেকাৰ পত্নীয়ে নিজৰ স্বামী দিবনক আদবাদতে সংগ দিবলৈ সক্ষম হ'ল সেয়া এক ডাঙৰ প্ৰশ্ন। এতিয়া যদিও নিয়মমাফিক আৰক্ষীৰ জিম্মাত সময় অতিবাহিত কৰিছে, তাত যে দিবন ডেকাই ৰাজ আতিথ্য ভোগ কৰি থাকিব সেয়া সহজে অনুমেয়। আনহাতে এতিয়াও পলাতক অৱস্থাত অৱসৰপ্ৰাপ্ত ডি আই জি পি কে দত্ত। তদুপৰি তেওঁ বিজেপি দলৰ সদস্য নহয়, গতিকে তিলত তাল মিলাই এতিয়া সমস্ত দুখ পি কেৰ গালৈ ঠেলি দিবন ডেকাৰ লগতে ৰাজ্যিক বিজেপি দলেও নিজৰ লজ্জা নিবাৰণৰ উপায় হিচাপে পি কেকেই যে হাথিয়াৰ হিচাপে ব্যৱহাৰ কৰিব সেয়া ধৰো। নিউজ ডেস্ক ৰিপৰ্ট, জাগৰণ নিউজ, গুৱাহাটী।